APSC কেলেংকারী প্রসঙ্গ এবাৰ আজি বিশেষ ন্যায়াধীশৰ আদালতত হাজিৰ হয় 10জন ৰাজপত্ৰিত বিষয়া নবনীতা শর্মা অহিমা কলিতা অমৃতৰাজ চৌধুৰী ত্ৰিদীপ ৰয় বিক্ৰমাদিত্য বৰা নন্দিতা হাজৰিকা কুলপ্ৰদীপ ভট্টাচাৰ্য নীতুমণি দাস সিদ্ধাৰ্থ বৰুৱা মৃদুল হাজৰিকা আদালতত হাজিৰ হৈছে এইসকলৰ বিৰুদ্ধে নতুনকৈ দাখিল কৰা হৈছিল চাৰ্জশ্বীট ন্যায়ালয়ে কেইজনমান বিষয়াৰ নাম নিজাববীয়াকৈ অন্তৰ্ভুক্ত কৰিছিল অভিযোগনামাত আদালতত জামিন আবেদন মঞ্জুৰ কৰে এই 10 অভিযুক্তৰ আৰু পুনৰ 8 নৱেম্বৰত গুছৰটোৰ পৰৱৰ্তী শুনানি গ্ৰহণ কৰিব ন্যায়ালয়ে আজি 10জনমান আজি হল 10 নামিতা কৰিব পাৰো মই অমৃতৰাজ চৌধুৰী নবনীতা শর্মা অখিমা কলিতা কুলপ্ৰদীপ ভট্টাচাৰ্য নীতুমণি দাস ত্ৰিদীপ ৰয় ইতাৰ্থ বৰুৱা তাৰপিছত মৃদুল হাজৰিকা নন্দিতা হাজৰিকা বিক্ৰমাদিত্য বৰুৱা এই তেওঁলোকে দৰখাস্ত দিছিল বেলৰ কাৰণে কোৰ্টে এলাও কৰিছে তেওঁলোকক যাব দিছে 30,000 টকীয়া জামিনত এটা চিউৰিটি আৰু অহা ডেটত হাজিৰ হ'ব দিছে কপিৰ কাৰণে অহা ডেটটো হ'ল আপোনাৰ এই 8 নম্বৰ নিশ্চয় চলিব কাৰণ তেওঁলোকে কপি চপি সাঞ্জোৱাবাৰ যোৱা কগনাইজেঞ্চ লওঁতে কৰোঁতে লিখি দিছে কি কাৰণত তেওঁলোকৰ ওপৰত কগনাইজেঞ্চ লোৱা হ'ল কিয় কাৰণে হেৰি কৰিব সেইকাৰণে এতিয়া তেওঁলোকে সেইটো চেলেঞ্জো কৰা নাই হাইকোৰ্টত আৰু অহা ডেটত কপিৰ কাৰণে আছে কপি যোৱাৰ পিছত তেওঁলোকৰ চাৰ্জৰ ওপৰত হেৰি হ'ব অতীৰ্থ বীৰিঞ্চিৰ সৈতে এই মুহূৰ্তত সংযুক্ত হৈছো বীৰিঞ্চি কুমাৰ ডেকা সবিশেষ আপডেট আপোনাৰ পৰা ল'ম কেলেংকাৰী সংঘটিত হৈছিল তাৰ থেকে কেলেংকাৰী সংঘটিত হোৱা সেই সমগ্ৰ বিষয়টোক লৈ এছ আই টি গঠন কৰিছিল এছ আই টিয়ে যি আচলতে কেৱল মাত্ৰ কেইজনমান বিষয়াৰ নামহে তেওঁলোকে অভিযোগনামাত সন্নিৱিষ্ট কৰিছিল সমগ্ৰ বিষয়টোক লৈ যেতিয়া বিশেষ ন্যায়াধীশ যথেষ্ট সৰ্বগ্ৰস্ত হৈছিল আৰু বিশেষ ন্যায়াধীশে নিজাববীয়াকে যে আদালতৰ ফালৰ পৰা 9গৰাকীকৈ অভিযুক্তৰ নাম অভিযোগনামাত তেওঁলোকক সন্নিৱিষ্ট কৰিছিল আৰু পৰৱৰ্তী সময়ত এইসকলৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ আচলতে চাৰ্জ তেওঁলোকৰ ওপৰত লগোৱা যায় তাৰ ভিতৰত আপুনি যদি কয় যে এডিচনেল এছ পি আছে কেইবাগৰাকীও এডিচনেল আপোনাৰ ডিষ্ট্ৰিক্ট কমিশনাৰ আছে কেইবাগৰাকীও গতিকে এইসকল আজি তেওঁলোকে যিহেতু আহি তাত বিশেষ ন্যায়াধীশৰ আদালতত তেওঁলোকে বেইল লৈছে কিন্তু সমগ্ৰ বিষয়টো আচলতে সেইটো নহয় যে চৰকাৰে এইসকল বিষয়াৰ বিৰুদ্ধে কিন্তু বৰ্তমানলৈকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই সেয়া আপুনি নবনীতা শৰ্মাৰ কথাই কওক সেয়া আপুনি যিসকল বিষয় আছে বাকীসকল সেইসকলৰ আচলতে বিৰুদ্ধে চৰকাৰে তেওঁলোকক বৰ্খাস্ত কৰিব লাগে কাৰণ ইয়াৰ পূৰ্বে 34গৰাকী বিষয়াক ইতিমধ্যে চাকৰিৰ পৰা বৰ্খাস্ত কৰিছে একেটা গোচৰতে গতিকে এইসকলে যিহেতু এতিয়া বিশেষ ন্যায়াধীশ আদালতৰ পৰা তেওঁলোকে বেইল পাইছে গতিকে সমগ্ৰ বিষয়টো এতিয়া চৰকাৰৰ ঘৰত কিয়নো চৰকাৰে এইসকল বিষয়াক তেওঁলোকে কামত নিয়োজিত কৰি ৰাখিব পাৰিবা তেওঁলোকক যদি বৰ্খাস্ত কৰি দিয়া হয়তো সেই যি 34গৰাকীক ইতিমধ্যে বৰ্খাস্ত কৰা আছে তেওঁলোকৰ তালিকাত তেওঁলোক যোগ হ'ব কিন্তু বিষয়টো হৈছে যে এইসকল অভিযুক্ত বিষয়াসকলে কিন্তু বৰ্তমান সময়ত ৰাজ্য প্ৰশাসন চলাই আছে জিলা প্ৰশাসনে কওক বা আৰক্ষী প্ৰশাসনে কওক গতিকে এইসকল বিষয়াৰ বিৰুদ্ধে এতিয়া আদালতৰ পৰা এটা এটা নিৰ্দেশনা আছে যে চৰকাৰে তেওঁলোকৰ বিৰুদ্ধে কঠোৰতকৈ কঠোৰ আচলতে ব্যৱস্থা গ্ৰহণ কৰিব পাৰে যে গোটেই সমগ্ৰ গোচৰটো যদি সমাধান নোহোৱা পৰ্যন্ত তেওঁলোকক হয়তো নিলম্বন কৰি ৰাখিব পাৰে বা বৰ্খাস্ত কৰি ৰাখিব সমগ্ৰ প্ৰশাসনিক কাম কাজৰ পৰা তেওঁলোকক আচলতে অব্যাহতি দি ৰাখিব লাগে বুলি ইতিমধ্যে কোৰ্টে কথাখিনি কৈছিল কিন্তু সেই সমগ্ৰ বিষয়টোক কিন্তু চৰকাৰে কোনো ধৰণৰ গুৰুত্ব দিয়া নাই বৰঞ্চ চৰকাৰে বহুখিনি ৰাজপতিত বিষয়ক বচাবৰ বাবেহে আচলতে উঠি গৈ লাগিলে যাৰ বাবে এছ আই টি গঠন কৰাৰ পিছতো আচলতে বহু অভিযুক্ত বাদ পৰি গ'ল ইয়াৰ ভিতৰত যে 9গৰাকী যিহেতু কোৰ্টে নিজাববীয়াকে ল'লে কিন্তু আন 6গৰাকী কিন্তু নামেই আচলতে নোসোমাল অভিযোগ নামা গতিকে এই যথেষ্ট বিসংগতি আছে এই সমগ্ৰ এ পি এছ চি কেলেংকাৰীৰ যি তদন্ত প্ৰক্ৰিয়া তাত যথেষ্ট বিসংগতি আছে গতিকে এই ক্ষেত্ৰত চৰকাৰৰ যদি সদিচ্ছা আছে নিশ্চয়কৈ এই আজি যিসকল এ চি এছ এ পি এছ বিষয়া আচলতে আজি কোৰ্টত আহি বেইল ল'ব লগা এটা পৰ্যায় পালেহি তেখেতসকল অতি শীঘ্ৰে চাকৰিৰ পৰা আচলতে বৰ্খাস্ত কৰিব লাগে বা তেওঁলোকক নিলম্বন কৰি ৰাখিব লাগে হয় ধন্যবাদ জ্ঞাপন কৰিছো বীৰেঞ্চি আমাক এইখিনি গোটেইখিনি গোটেই সামগ্ৰিক কথাখিনি আপুনি জনালে আৰু মহানগৰীৰ পৰা অভিনেত্ৰীক অপহৰণৰ গোটেই কাণ্ডৰ নতুন পাক নিশা 2 বজাত মুকলি কৰি দিলে অপহৃত অভিনেত্ৰী জিয়া ডেকাক নিশা 2 বজাত বশিষ্ঠ থানাৰ সমীপত দুৰ্বৃত্তই মুকলি কৰি দিছিল জিয়া ডেকাক ঘটনাৰ পিছতে বশিষ্ঠ থানাত উপস্থিত হোৱা অভিনেত্ৰীগৰাকীক নিশাই গোচালা আৰক্ষী চকীলৈ প্ৰেৰণ কৰে উদ্ধাৰৰ পিছত মালিগাঁৱৰ গোচালা আৰক্ষী চকীত ৰখা হৈছে জিয়া ডেকাক উল্লেখযোগ্য যে অপহৰণৰ পিছত পৰিয়ালৰ লোকে গোচালা আৰক্ষী চকীত এটা গোচৰ ৰুজু কৰিছিল প্ৰেমজনিত কাৰণতে অপহৰণ হোৱাৰ সন্দেহ কৰা হৈছে আৰক্ষীৰ ফালৰ পৰা
আর উল্লেখযোগ্য যে সোমবারে স্বামীর সম্মুখৰ পৰাই এখন বগা ৰঙৰ সুইফ্ট বাহনেৰে অপহৰণ কৰিছিলে অভিনেত্ৰী জিয়া ডেকা অপহৰণ কৰাৰ অভিযোগেৰে স্বামীয়ে ইতিমধ্যে গোছালা আৰক্ষী চকীত অভিযোগ দিছিল 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বৰাগাঁওত সংঘটিত এই অপহৰণৰ ঘটনা ৰেডিশন ব্লুৰ সমীপতে নবোদয় কলনীত ভাড়াতীয়া হিচাপে থাকে অভিনেত্ৰী গৰাকী মহানগরীর পৰা অভিনেত্রীক অপহরণের গোটেই ঘটনাটোর নতুন পাক এটা পোহর লৈছে নিশা দুই বজাত মুকলি করে দিয়া হল অপহৃত অভিনেত্রী জিয়া ডেকা কিয়া প্রেমজনিত ঘটনা আছিল নে আনকি পরিয়ালের লোকে এজাহার দিছিলে সেই অনুসরি গোছালা আরক্ষীয়ে তদন্ত করেছে নিশা দুই বজাত বশিষ্ঠ থানার সমীপ দুর্বৃত্তই মুকলি করে দিছিলে জিয়া ডেকা ঘটনার পিছতে বশিষ্ঠ থানাত উপস্থিত হওয়া অভিনেত্রী গৰাকীক নিশায় গোছালা আরক্ষী চকীলৈ লৈ যোৱা হয় প্রথমে যেহেতু বশিষ্ঠ থানার কাষতে দুর্বৃত্তই মুকলি করে দিছিলে তারপরে বশিষ্ঠ থানাত উপস্থিত হওয়া এগারী অভিনেত্রীক নিশা হলে নিশা হওয়ার লগালগ নিশায় আসলে সেইখিন সময়ের পিছতে গোছালা আরক্ষী চকীলৈ প্রেরণ করা হয় উদ্ধারের পিছতে মালিগাঁওর গোছালা আরক্ষী চকীত রখা হল জিয়া ডেকা উল্লেখযোগ্য যে অপহরণের পিছত পরিয়ালের লোকে গোছালা আরক্ষী চকীত গোচর রুজু করেছে বানত বিধ্বস্ত হয়ে পড়েছে নেপাল নেপালত হওয়া বান ভূমিস্খলনের ফলত এই পর্যন্ত মৃতকর সংখ্যা 220 জনলৈ বাড়িছে বানপানীর লগতে ভূমিস্খলনে সুবুরিয়া দেশখনত এক প্রকার বিধ্বংসী রূপ এটা চলাইছে আর আনহাতে নেপালৰ পৰা অহা পানীয়ে উত্তর আর পশ্চিম বিহারতো ভয়ঙ্কর রূপ ধারণ করেছে যা 3-4 দিন ধরে ধারাবাহিকভাবে হওয়া ধারাষার বরষুণে নেপালত ব্যাপক এক বিধ্বংসী রূপ ধারণ করেছে বান ভূমিস্খলন 150 লোক আহত হওয়ার সন্ধানহীন হয়ে আছে আন কেবাজনো লোক সাহায্য আর উদ্ধার অভিযান নেপাল সেনা আরক্ষী আর সশস্ত্র বাহিনীর লোকে এ পর্যন্ত 500+ লোক দুর্দশাগ্রস্ত অঞ্চলের উদ্ধার করে নিরাপদ স্থানলৈ স্থানান্তরিত করেছে বান ভূমিস্খলনের রাষ্ট্রীয় ঘাইপথকে ধরে বহু পথ বন্ধ হয়ে পড়াত অত্যাবশ্যকীয় সামগ্রীর নাটনির সৃষ্টি হয়েছে আনহাতে ধারাবাহিক বাবে বহু অঞ্চল উদ্ধার অভিযান বাধাগ্রস্ত হয়ে পড়েছে ইফালে নেরানেপেরা বরষুণের ফলত শিলচরের বরখলা বানর কবলত পড়েছে বরখলার বহু অঞ্চল এতিয়া বানত ডুব গেছে প্রায় 50 অধিক ঘরদুয়ার বিশেষকৈ বরখলার জারৈ তলা গাঁওখনত বানর প্রকোপ বাড়িছে নিশার ভাগত হঠাৎ বাহনী পানীয়ে প্লাবিত করলে বিস্তীর্ণ অঞ্চল ইফালে সিঞ্চুরি নদীত হওয়া অবৈধ বেদখলের বাবে বাহনী পানীয়ে তাণ্ডবর সৃষ্টি করার অভিযোগ উত্থাপন করেছে একাংশ লোকে আনহাতে অসমালা আসনির দ্বারা নির্মাণ হয়ে থাকা পথর বিসঙ্গতিপূর্ণ কামর বাবেও নলা সমূহ বন্ধ হয়ে পড়েছে যার বাবে পানি নিষ্কাশনের প্রক্রিয়া সম্পূর্ণরূপে বন্ধ হয়ে পড়েছে বরষুণের বাবে বরখলার বহু অঞ্চল পানি সুমাইছে হুড়াহুড়ে ঘরদুয়ার খেতিপথার সকল বানত ডুব গেছে আর এফালে কাছাৰত ভূমিস্খলনের ফলত যাতায়াত ব্যবস্থা ব্যাহত হয়েছে পাহাড়ের এটা অংশ কহি বন্ধ হয়ে পড়েছে পথ জারৈল তোলা এই পথটো চন্দ্রনাথপুরলৈ সংযোগী এই পথ চার রূপ চাও কেন গোটেই গছ গছনি পাহাড়ের রঙামাটি খহি আহিছে পথটো আবদ্ধ হয়ে পড়েছে শতাধিক বাহন পথটো মুকলাবলৈ প্রশাসনে অহরহ চেষ্টা করে আছে ইসরায়েলের গ্রাউন্ড অপারেশন আরম্ভ হয়েছে ধারাষার বিমান আক্রমণের পিছত এইবার লেবাননত ইসরায়েলের স্থল অভিযান লেবাননের দক্ষিণ সীমান্ত এদি ইসরায়েলের বৃহৎ সেনাবাহিনী প্রবেশ করেছে হিজবুল্লার মুরব্বী হাসান নাসরুল্লাহক হত্যা করার পিছতে লেবাননের ভূমিত ইসরায়েলের আক্রমণ দক্ষিণ লেবাননত ইসরায়েলের সমর সজ্জা শেষ আঘাত হানিবলৈ সাজু নেতান্যাহুর সেনা সোমবারে নিশারে পৰা স্থলপথেৰে দক্ষিণ লেবাননত সোমাইছে জাকে জাকে ইসরায়েলি সেনা
হামাসৰে প্ৰায় এবছৰ জোৰা যুদ্ধৰ পৰা অৰ্জন কৰা অভিজ্ঞতাৰে হিজবুল্লাহক উৎখাত কৰাৰ যুঁজা ইজৰাইলৰ পদাতিক বাহিনীৰ। 8 অক্টোবৰৰ পৰা চলোৱা ধাৰাবাহিক বিমান আক্ৰমণৰ পাছত এইবাৰ স্থলপথেৰে আগবাঢ়ি হিজবুল্লাহৰ ঘাটি দখল কৰাৰ পৰিকল্পনা ইজৰাইলী ডিফেন্স ফৰ্চৰ। ইজৰাইলৰ ক্ষেপণাস্ত্ৰ আক্ৰমণত হিজবুল্লাহৰ শীৰ্ষ নেতা হাছান নাছৰুল্লাহৰ লগতে নিহত হৈছে শ লোক। চূৰ্ণ বিচূৰ্ণ হৈছে হিজবুল্লাহৰ যোগাযোগ ব্যৱস্থা। অকামিলা হৈ পৰিছে ইৰাণ সমৰ্থিত হিজবুল্লাহৰ কামাণ্ড ছিষ্টেম। ইজৰাইলৰ বিমান আক্ৰমণত লেবাননত ঘৰ বাৰী নোহোৱা হৈছে 2 লাখৰো অধিক লোকৰ। বিধ্বস্ত ঘৰ দুৱাৰ এৰি ছিৰিয়ালৈ পলায়ন কৰিছে 50,000ৰো অধিক লোকে। গৃহহীন শিশু আৰু মহিলাৰে ভৰি পৰিছে লেবাননৰ ৰাজপথ। বেইৰুত আৰু দক্ষিণ লেবাননৰ হিজবুল্লাহৰ কেইবাটাও ঘাটি ধ্বংস কৰাৰ পাছত গাজাত নিয়োজিত 98 ডিভিজনৰ স্থলসেনাক লেবাননলৈ যোৱাৰ জৰুৰী বাৰ্তা ইজৰাইলী ডিফেন্স ফৰ্চৰ। গাজাত ইজৰাইলীৰ পদাতিক বাহিনীয়ে তালি টোপোলা বন্ধাৰ সময়তে দক্ষিণ লেবাননৰ সীমান্তত বাস কৰা লোকসকলক ঘৰ এৰি আঁতৰি যোৱাৰ নিৰ্দেশ ইজৰাইলী সেনাৰ। এই গাঁৱৰ পৰাই হিজবুল্লাই ৰকেটেৰে টাৰ্গেট কৰিছিল উত্তৰ ইজৰাইলক। পদাতিক সৈন্যবাহিনীক সক্ৰিয় কৰি ইৰাণক সকীয়নি বেঞ্জামিন নেতান্যাহুৰ। ইজৰাইলৰ সুৰতে সুৰ মিলাইছে বন্ধু ৰাষ্ট্ৰ আমেৰিকাই। কেনেবাকৈ ইজৰাইল আক্ৰমণ কৰিলে ইৰাণৰ অৱস্থা কাহিল কৰি দিয়াৰ হুংকাৰ পেণ্টাগনৰ। ভয় ভাবুকিৰে ইৰাণক দমাই ৰখাৰ চেষ্টা কৰা ইজৰাইলক উভতি ধৰিছে হিজবুল্লাই। মেতুলাত ইজৰাইলৰ সেনাক মুখ্যম আঘাত হনাৰ দাবী হিজবুল্লাহ শিবিৰৰ। হিজবুল্লাহৰ সমানে ছিৰিয়াৰ হুথি বিদ্ৰোহীয়ে উভতি ধৰাৰ চেষ্টা কৰিছে ইজৰাইলক। সোমবাৰে আমেৰিকান সেনাৰ ড্ৰোন এখন ভূপতিত কৰাৰ পাছত লোহিত সাগৰত ইজৰাইলৰ নৌসেনাক আক্ৰমণ ইয়েমেনৰ হুথি বিদ্ৰোহীৰ। এনে আক্ৰমণ প্ৰতিৰোধ কৰিবলৈ ছিৰিয়াৰ ৰাজধানী ডামাস্কাছৰ কাষৰীয়া অঞ্চলত ক্ষেপণাস্ত্ৰৰে আঘাত হানিলে ইজৰাইলী সৈন্যই। স্থলপথেৰে আগবঢ়া সেনাক কভাৰ দিবলৈ দক্ষিণ বেইৰুতত বিমানেৰে 6টা ক্ষেপণাস্ত্ৰ নিক্ষেপ ইজৰাইল ডিফেন্স ফৰ্চৰ। আকাশী যুদ্ধত প্ৰতিপত্ৰী দেখুওৱাৰ পাছত হিজবুল্লাহক হেঁচা দিবলৈ স্থলপথেৰে দক্ষিণ লেবাননত সোমাইছে ইজৰাইলৰ পদাতিক বাহিনী। 2006 চনৰ যুদ্ধৰ পাছত এই প্ৰথমবাৰৰ বাবে স্থলপথেৰে লেবাননত সোমাইছে ইজৰাইলৰ সেনা। এইবাৰেই মধ্যপ্ৰাচ্যৰ নিয়ন্ত্ৰণৰ প্ৰশ্ন সন্নিশ্চয় কৰাৰ লক্ষ্য ইজৰাইলৰ। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বৰপেটাৰ ভাতকুচি ৰিজাৰ্ভত বেদখলকাৰীৰ দপদপনি। ভাতকুচি ৰিজাৰ্ভৰ চৰকাৰী ভূমি দখলত বাধা দিয়াৰ বাবে মুক্তিযোদ্ধা পৰমানন্দ পাঠকৰ নাতি ল'ৰাৰ ইটাভাটাত আক্ৰমণ কৰিলে সন্দেহজনক নাগৰিকে। ইফালে ইটাভাটাত ব্যৱহৃত 3খনকৈ বাহনৰ চকাৰ টায়াৰো চোকা অস্ত্ৰৰে কাটি ক্ষয় ক্ষতি কৰিছে বেদখলকাৰীয়ে। চৰকাৰী ভূমিত বেদখলকাৰীৰ চকু, বাধা দিয়াৰ বাবে মুক্তিযুঁজাৰুৰ পৰিয়ালক প্ৰাণৰ ভাবুকি। বেদখলকাৰীৰ ভয়ত পলাবলগীয়া হৈছে মুক্তিযোদ্ধাৰ পৰিয়াল। বৰপেটা চহৰৰ ভাতকুচি ৰিজাৰ্ভত সংঘটিত হৈছে এই ঘটনা। চৰকাৰী ভূমি দখলত বাধা দিয়াৰ বাবে মুক্তিযোদ্ধা পৰমানন্দ পাঠকৰ নাতি ল'ৰাৰ ইটাভাটাত আক্ৰমণ কৰিলে সন্দেহজনক নাগৰিকে। জিয়াৰত খান আৰু লালমিয়া নামৰ 2 বেদখলকাৰীৰ ভয়ত ব্যৱসায় এৰি পলাবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে মুক্তিযোদ্ধাৰ পৰিয়ালটোৰ। উল্লেখ্য যে সত্ৰ নগৰী বৰপেটাৰ মুক্তিযুঁজাৰু পৰমানন্দ পাঠকক ৰাজ্য চৰকাৰে প্ৰায় 40 বছৰ পূৰ্বে ইটাভাটা স্থাপনৰ বাবে ভাতকুচি ৰিজাৰ্ভত প্ৰদান কৰিছিল ভূমি। পিছে চৰকাৰে দিয়া ভূমিত চকু দিছে একাংশ সন্দেহজনক নাগৰিকে। ভাতকুচি ৰিজাৰ্ভৰ বহু ভূমি এতিয়া বেদখলকাৰীৰ কবলত। এজন মুক্তিযুঁজাৰুৰ পৰিয়ালে নিৰাপত্তাহীনতাত ভুগিবলগীয়া হৈছে। কথাটো হৈছে কি, সিহঁতে মানে আমাৰ ভেটাৰ সন্মুখত থকা প্ৰায় 4 বিঘাৰ এটা পুখুৰী সিহঁতে দখল কৰিছে। সিহঁতৰ বোলে ঘৰৰ আগৰ পুখুৰী সিহঁতে দখল কৰিবই। কথাটো হৈছে কি, যিহেতুকে সেই পুখুৰীটোতো আমাৰ আণ্ডাৰত আছে, যিহেতু আমাৰ মাটি, সিহঁতে কেনেকৈ য'ত জুলুম কৰি দখল কৰিব। এই ক্ষেত্ৰত পুলিচৰ ওচৰত এজাহাৰ দাখিল কৰা হৈছিল, পুলিচো আহিছিল, সিহঁতক বিচাৰিলে নেপায়। আনহাতে ৰিজাৰ্ভৰ ভূমি বেদখলতে ক্ষান্ত নাথাকি ইটাভাটাৰ নামত আবণ্টিত ভূমিটো চকু বেদখলকাৰীৰ। ইতিমধ্যে মুক্তিযুঁজাৰু পৰমানন্দ পাঠকৰ নাতি ল'ৰাৰ ইটাভাটাৰ এটা বৃহৎ পুখুৰী বেদখল কৰিছে জিয়াৰত খান আৰু লালমিয়া নামৰ 2 বেদখলকাৰীয়ে।
বেদখল কাৰ্যত বাধা দিয়াৰ বাবে নিশা ইটাভাটাত ব্যৱহৃত তিনিখনকৈ বাহনৰ চকাৰ টায়াৰ চোকা অস্ত্ৰৰে কাটি ক্ষতি সাধন কৰে বেদখলকাৰীয়ে। সিহঁতে মানে পুলিচ কমপ্লেইন কৰাৰ পিছত ভাবুকি দিছিলে কি পুলিচ কমপ্লেইন কৰিলে মানে কি পুলিচৰ পৰা ওলাই আহি মোক মাৰ্ডাৰ কৰিব, অমুক কৰিব, তমুক কৰিব, এইবিলাক ধমকি দিছে। আৰু যোৱাকালি ৰাতি কি হৈছে, তিনিখন গাড়ী টায়াৰ কাটিছে আপোনাৰ, তাৰপিছত গাড়ীৰ তেলৰ পাইপ ছিঙিছে আৰু বহুত সৰু সুৰা ক্ষতি কৰিছে সিহঁতে। কোনে এনেকুৱা ইহঁতৰ মানে দুজনে ভাবুকি দিছিলে, এজন জিয়াৰত খান আৰু এজন লাল খান। জিয়াৰত খান আৰু লালমিয়াৰ বিৰুদ্ধে বৰপেটা সদৰ থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালটোৱে। বৰপেটা চহৰৰ সমীপতে এনেদৰে থলুৱা লোকৰ ওপৰত সন্দেহজনক লোকৰ আক্ৰমণৰ ঘটনাই ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। বৰপেটাৰ পৰা নিৰঞ্জন দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মারপিট করে হলেও বেদখলকারীক উচ্ছেদ করা হব। বঙ্গাইগাঁওত এই হুঙ্কার দিছে সাংসদ ফণীভূষণ চৌধুরীয়ে। বঙ্গাইগাঁওর খোড়াগাঁওত শনিবারে প্রশাসনে চলাইছিল উচ্ছেদ অভিযান। সরকারি ভূমিত খেতি করে থাকা একাংশ উচ্ছেদ চলাইছিল প্রশাসনে। কৃষি বিজ্ঞান কেন্দ্রের নামত আবন্টিত ভূমি দখল করে খেতি করেছিল একাংশ লোকে। ইয়ার পিছতে একাংশর বাধার বাবে আধাতে সামরিবলগিয়া হয়েছিল উচ্ছেদ অভিযান। সোমবারে উচ্ছেদথলীত উপস্থিত হয়ে মারপিট করে হলেও ভূমি দখলমুক্ত করা হব বলে হুঙ্কার দিছে সাংসদগৰাকীয়ে। শারদীয় দুর্গোৎসবলৈ মাজত মাথো নটা দিন। রাজ্যজুড়ি চলিছে দেবী দুর্গাক আদরার ব্যাপক প্রস্তুতি। মৃৎশিল্পীর লগতে ব্যস্ততা বৃদ্ধি পাইছে পূজা কমিটির। পূর্বর দরে এইবেলিও আকর্ষণীয় থিমলে সাজু করা হয়েছে পূজা মণ্ডপব। আর একদরে পূজার বজারতো বৃদ্ধি পাইছে লাহে লাহে গ্রাহকর সমাগম। আৰু পূজাৰ বজাৰ বুলি ক'লে অন্যতম নাম প্ৰথমেই আহে ফাঁচী বজাৰৰ। গুৱাহাটীৰ ফাঁচী বজাৰৰ গোটেই পৰিৱেশ সন্দৰ্ভত আমি অকণমান জানিম। পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ প্ৰিয়ব্ৰত গগৈৰ সৈতে। প্ৰিয়ব্ৰত, দেখিছোঁ ফাঁচী বজাৰৰ ভিৰ লাহে লাহে বাঢ়িছে এইকেইটা দিনত। হয় গীতাশ্ৰী, পূজাৰ বজাৰ বুলি ক'লে গুৱাহাটীৰ অন্যতম এখন বজাৰ ফাঁচী বজাৰ আৰু উত্তৰ পূৰ্বৰে এক প্ৰকাৰ ক'বলৈ গ'লে আচলতে বাণিজ্যিক কেন্দ্ৰ বুলি ক'ব লাগিব। আৰু বৰ্তমান সময়ত যিহেতু পূজালৈ মাথো নটা দিন বাকী আছে, আপুনি ইতিমধ্যে উল্লেখ কৰিছে, আৰু কাইলৈ দিনটোত মহালয়া, গতিকে এই সময়খিনিত কিন্তু বৰ্তমান সময়ত পূজাৰ যথেষ্ট পূজাৰ বজাৰৰ বাবে মানুহৰ ভিৰ দেখিবলৈ পোৱা গৈছে বা লোকে লোকাৰণ্য হৈ পৰা দেখিবলৈ পোৱা গৈছে। আমি ফেঞ্চি বজাৰ এটা বিশেষ গলি, আৰু সেই গলিটোৱে যিটো আচলতে বিভিন্ন ধৰণৰ বাণিজ্যিক ক্ষেত্ৰসমূহ আছে বা বাণিজ্যিক প্ৰতিষ্ঠানসমূহ আছে, দোকান পোহাৰসমূহ আছে, সেই গলিটোৰ দৃশ্য দেখুৱাইছো। এনেধৰণে আচলতে বৰ্তমান সময়ত লোকে লোকাৰণ্য হৈ পৰা দেখিবলৈ পোৱা গৈছে। আৰু যেনেদৰে আচলতে সন্ধিয়া নামি আহিছে, মানুহবোৰ নিজৰ নিজৰ কৰ্মক্ষেত্ৰৰ পৰা ওলাই আহিছে বা নিজৰ ঘৰৰ পৰা ওলাই আহিছে, আৰু লাহে লাহে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। দাদা, বজাৰ কেনে হৈছে পূজাৰ? পূজা মাৰ্কেট হোৱা নাই, মানুহ বাঢ়িছে চাগে? নাই, মানুহ নায়ে, আগতকৈ মানুহ কমি গৈছে, বহুত কমি গৈছে। তেওঁ আগৰ কেইদিনত যেনেধৰণে আছিলে মানুহ, তাততো অকণমান বাঢ়িছে চাগে এইকেইদিনত, আৰু পূজাৰ সময়ত আৰু বাঢ়িব বুলি আশা আছেনে? বাঢ়িব চাগে পূজাত, পূজাটো বেছি দিন নাই, দুই তিনি চাওঁ কি হয় বা, সেনেকেতো আগৰ নিচিনা হোৱাই নাই মানুহ। আশা আছে ভাল হোৱা? আশাটো হোৱা আছে, দুদিনত কিবা হয়। আৰু এনেধৰণে বাণিজ্যিক যিসমূহ প্ৰতিষ্ঠানৰ আচলতে ব্যৱসায়ী আছে, যিসমূহ ব্যৱসায়ী আছে তেওঁলোকে মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে, আৰু বহুতো আচলতে ব্যক্তি আছে যিসমূহে বজাৰ কৰিব আহিছে, আমি তেওঁলোকৰ পৰা সমান্তৰালভাৱে মন্তব্য ল'বলৈ চেষ্টা কৰিম। আমি দেখুৱাই আছোঁ, পোনপটীয়াকৈ দেখুৱাইছোঁ, আমি ফেঞ্চি বজাৰৰ পৰা সামগ্ৰিক দৃশ্য দেখুৱাইছোঁ, আৰু এনেধৰণে বৰ্তমান সময়ত লোকে লোকাৰণ্য হৈ পৰা দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীৰ অন্যতম বাণিজ্যিক ক্ষেত্ৰ ফেঞ্চি বজাৰ। বাইদেউ, অকণমান যদি আপোনাৰ ওচৰলৈ আহিব পাৰোঁ নেকি, বজাৰ কৰিব আহিলে, পূজাৰ বজাৰ নেকি? বজাৰ কৰিব আহিলো। কি লৈছে? নাই, একো লোৱা নাই, ইমান দাম বস্তুবিলাকৰ একো লোৱা নাই। দাম বেছি হৈছে নেকি এবাৰ ফেঞ্চিত?
গোটেই ব্যবস্থাটোৱে বা অনলাইন শপিং এই ধৰণৰ ব্যৱস্থাটোৱে আচলতে কৰবাত নহয় কৰবাত ফাঁচি বজাৰৰ দৰে এখন বজাৰটো প্ৰভাৱ পেলোৱাৰ কথাও বহুতৰে মুখত বা বিশেষকৈ ফাঁচি বজাৰৰ ব্যৱসায়ীৰ মুখত কেতিয়াবা মাজে সময় শুনা যায় প্ৰিয়ব্ৰত হয় নিশ্চয়কৈ বজাৰটো আপুনি কলে যে বৰ ভাল নহয় এবাৰ অনলাইন যিবিলাক শ্বপিং এপ এইবোৰে বজাৰটো অকণমান খেলিমেলি লগাইছে নেকি কি ক'ব নাজানো আৰু কি ক'ব এইবিলাক আৰু ক'ব লগা উপায় নাই মৰি থাকিলে আকৌ যাত্ৰাই হোৱা নাই এনেধৰণে মন্তব্য কৰিছে তেওঁলোকে যিহেতু আপুনি এটা কথা উল্লেখ কৰিছে গীতাশ্ৰী যে যিসমূহ আচলতে অনলাইন শ্বপিং এপ আছে শ্বপিং এপ সমূহ কোনোবা ক্ষেত্ৰত এই ধৰণৰ আচলতে বাণিজ্যিক ক্ষেত্ৰসমূহত বা বিপণীসমূহত প্ৰভাৱ পেলাইছে নেকি সেই কথা বহুত সময়ত উত্থাপন হৈ আহিছে বা চৰ্চা হৈ আহিছে আৰু এই কথা এক কথাতে নুই কৰিব নোৱাৰি কাৰণ যিহেতু বৰ্তমান সময়ত যদি গ্ৰাহকসকলৰ পচন্দৰ কথা ক'বলৈ যায় তেন্তে সেই অনলাইন শ্বপিং এপসমূহে কিন্তু যথেষ্ট জনপ্ৰিয়তা লাভ কৰা দেখিবলৈ পোৱা গৈছে তাৰে তাৰে বিপৰীতে কিন্তু এইকেইটা দিনত চাবলৈ গ'লে ফাঁচি বজাৰত ভিৰো দেখিছে বা ভিৰো তেওঁলোকে কৈছে যে বিক্ৰী এতিয়ালৈকে হোৱা নাই কিন্তু ভিৰো লাহে লাহে বাঢ়িছে আশা কৰিব পাৰি প্ৰিয়ব্ৰত যে আজি কেইটামান দিনত আৰু এই পূজালৈ যি 8-9 দিন এইকেইটা দিনত ভিৰ বাঢ়িব অকণমান ব্যৱসায় তেওঁলোকৰ ভাল হ'ব বুলি আশা কৰিব পাৰি হয় নিশ্চয়কৈ গীতাশ্ৰী আমি আৰু মন্তব্য ল'বলৈ চেষ্টা কৰিম কেনে হৈছে এইকেইদিন অকণ বাঢ়িছে নে একদম অৱস্থা বেয়া বজাৰ একদম ভাল নহয় একদম বেয়া কেতিয়াবা বজাৰ উঠে ভগৱান জানে আৰু পূজালৈ বেছি কেইদিন নাই যদি চাবলৈ যায় 9 তাৰিখলৈ পূজা ন 9 তাৰিখ পূজা ষ্টাৰ্ট হ'ব কালি আপোনাৰ হেৰি মহালয় হয় আবেগ বুলি ক'ব লাগিব হয় বাৰু কিন্তু ফেঞ্চি বুলি ফেঞ্চি মানে আহে ন আশা কৰি আহে যে কিবা বস্তু পাম বুলি আৰু আন কোন বস্তু পায় একচুৱেলি আমাৰ ফেঞ্চি আন কোন বস্তু পায় এইটো কাৰণে আহে আৰু ফেঞ্চি বিশেষ ধৰণৰ যদি কিবা ফেশ্বনৰ চকুত আপোনাৰ পৰিছে তেনেকুৱা ধৰণৰ কথা বতৰা সুধ আৰু কেনে ধৰণৰ বস্তু আহিছে এবাৰ পূজাৰ পূজাত আমাৰতো বাচ্চা কাপোৰ ফ্ৰক বিক্ৰী কৰিছোঁ আমি নতুন ডিজাইন কিবা আহিছে আহিছে ফ্ৰকত এনেকুৱা কাটা ফটা ডিজাইন কিবা কিবা আন কিমান ডিজাইন লৈছে আৰু এনেধৰণে মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে গীতাশ্ৰী আৰু আমি মাজলৈ সোমাই যাবলৈ চেষ্টা কৰিম যিহেতু এটা যথেষ্ট আচলতে ব্যস্ততাপূৰ্ণ গলি বুলি ক'ব লাগিব এই গলিটোতে আচলতে যথেষ্টসমূহ বিপণী আছে আৰু এইসমূহতে বিশেষকৈ দাদা কেনেকুৱা হৈছে ব্যৱসায় এবাৰ ইমান ভাল নহয় কিন্তু মানুহ বাঢ়িছে লাহে লাহে মানুহ বাঢ়িছে আৰু পাছৰ কেইদিন আৰু বাঢ়িব বুলি বাঢ়িব এনেধৰণে তেওঁলোকে যিহেতু বৰ্তমান সময়ত যদিও বা গ্ৰাহকৰ সংখ্যা কম দেখিবলৈ পোৱা গৈছে কিন্তু তেওঁলোকে বৰ্তমান সময়ত আশা এৰা নাই নতুন বস্তু কি কি আহিছে এইবাৰ নতুন পপকৰ্ন চাট আহিছে নতুন চাট পপকৰ্ন চাট এইটো এইটো চলি আছে বজাৰত চলি আছে বাঢ়িছেনে এইকেইদিন মানুহ মানুহটো আহি আছে লৈ যাই আছে আৰু কিছুমানে এনে খুচা খুচি কৰি থাকে সেই আৰু কাম পূজাৰ বজাৰ কৰিছে ৰাইজে পূজা বজাৰ কৰি আছে আৰু পাছৰ কেইদিন আৰু কৰিব কৰিব আহি আছে বাঢ়িব
আসলে প্রিয়ব্রত পূজার বাজার বলি কলে বা পূজা বিহুর বাজার বলি কলে ফাসি বাজার বিশেষ নাম আছে গহনা গাঠরির পড়া কাপুর কানি জুতা স্যান্ডেল লৈকে সকলে বিভিন্ন কিবা এটা আশা করে যায় পূজার বাজার লৈ আশা করা হয়েছে যে এইবেলি অকনমান তেওঁলোকৰ যেহেতু মাজত আর কেইটামান দিন আছে তেওঁলোকেও আশা করেছে যে একেটা দিনত কিবা এটা হব গ্রাহকৰ হৈতে যদি কথা পাতে প্রিয়ব্রত হয় নিশ্চয় গীতাশ্রী আমি গ্রাহকসকলের সহিতেও কথা পাতিবলৈ চেষ্টা করিম যেহেতু অতি ব্যস্ততাপূর্ণ অঞ্চল আপুনি যে ধরনের কৈছে গহনা গাঁথনির পৰা কাপড় কানি সকলো হয়তো এইটো গলিতে পোৱা হয় আৰু বিভিন্ন ধরনের আসলে যদি গুৱাহাটীৰে কেবল ব্যক্তিসকল বুলি নহয় যদি গুৱাহাটী অসমৰ অন্য জিলাৰ পৰা আহে বা বহিৰাজ্যৰ পৰা কোনোবা গুৱাহাটীলৈ আহে তেন্তে ইয়াতে বজাৰ কৰিবলৈ অহা কিন্তু দেখিবলৈ পোৱা যায় বাইদেউ অকণমান আপোনাৰ আসলে এইটো বজাৰ কৰিছে নেকি বজাৰ হৈছে আৰু এনেধৰণে ব্যস্ত হৈ পৰিছে বৰ্তমান সময়ত আমি আৰু গ্ৰাহকৰ সৈতে মন্তব্য ল'বলৈ চেষ্টা কৰিম বা তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম কিন্তু যদি কোৱা হয় তেন্তে সামগ্ৰিকভাৱে কিন্তু ব্যৱসায়ীসকলৰ মন্তব্য এটা কথা প্ৰতিফলিত হৈছে যে বৰ্তমান এইবাৰ কিন্তু বজাৰ অকণমান বেয়া তেওঁলোকৰ মতে আৰু যিহেতু আপুনি ইতিমধ্যে উল্লেখ কৰিছে যিসমূহ এপবোৰৰ কথা বিশেষকৈ উল্লেখ কৰিছে গতিকে বাইদেউ বজাৰ কেনেকুৱা হৈছে বজাৰ কৰিছে নে বজাৰ ভালে লাগিছে আহি বজাৰ কৰিলো অলপ কি কি লোৱা হৈছে এবাৰ চুড়িদার মেখলা চাদর ললো সেইবিলাকে আর এবার দাম কেনে পাইছে পূজা দাম ঠিকই আছে আর পূজা কত ছোয়া হবে নিশ্চয় আসলে এই ধরনের প্রস্তুতি বা ফাঁসি বজারের ব্যস্ততা এইখানে সময় দেখা গেছে প্রিয়ব্রত পরবর্তী সময়ত পুনের সংযুক্ত হম এই মুহূর্তে বিদায় লৈছো ধন্যবাদ আন কিছু খবর স্বচ্ছ ভারত অভিযানের দশম বর্ষপূর্তি উপলক্ষে রিলায়েন্স জিওর বিশেষ এক অভিযান অসমত স্বচ্ছতা হি সেবা 2024 শীর্ষক অভিযানের আয়োজন করিলে রিলায়েন্স জিওয়ে সমগ্র অসমৰ 500ৰো অধিক জিও কর্মচারী এই স্বচ্ছতা অভিযানত ভাগ লয় রিলায়েন্স জিওর কর্মচারী সকলে মুঠ 26খন চহৰত একেলগে একে সময়তে স্বচ্ছতা অভিযানের কার্যসূচীত অংশগ্রহণ করে সমাজত স্বচ্ছতা আর বহনক্ষম আবর্জনা ব্যবস্থাপনা শক্তিশালী করার উদ্দেশ্যে রিলায়েন্স জিওয়ে গ্রহণ করা এই কার্যসূচীত রিলায়েন্স জিওর 500ৰো অধিক কর্মচারী ভাগ লয় রিলায়েন্স জিওয়ে রাজহুয়া স্থান সমূহের আবর্জনা নিষ্কাশন পরিষ্কার পরিচ্ছন্নতা বজায় রাখবলৈও সজাগতা কার্যসূচী গ্রহণ করে নগর অঞ্চলের সমান্তরালক গাঁও অঞ্চলতো এই কার্যসূচী চলবা হয় রাজহুয়া স্থানের সৌন্দর্য বর্ধন পরিষ্কার পরিবেশ বর্তায় রক্ষাত গুরুত্ব দিয়া হয়েছে ইয়ার সঙ্গে বিদায় লম নমস্কার সর্বোত্তম টিএমটি।